নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ বিহাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাজৰ সাংসদ নব সৰণীয়াই জাতিগত প্ৰমাণপত্ৰ জালিয়াতিৰ বাবে কোকৰাজৰ সমষ্টিত নাকচ হৈছিল নব সৰণীয়াৰ মনোনয়ন বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মেত দাখিল কৰিব মনোনয়ন অন্তপৰিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান অন্তিম দিনা চাৰি লোকসভা সমষ্টিত শাসক বিৰোধীৰ জোৰদাৰ প্ৰচাৰ অভিযান গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাজাৰ সমষ্টিত প্ৰচাৰৰ অন্ত 7 মেত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব 47গৰাকী পাৰ্টীৰ ৰাজনৈতিক ভৱিষ্যৎ গুৱাহাটী লোকসভা সমষ্টিত হাই ভল্টেজ নিৰ্বাচনী যুঁজ বিজেপিৰ বিজুলী আৰু কংগ্ৰেছৰ মীৰাৰ মাজত প্ৰচণ্ড বাকযুদ্ধ বিজুলীক নিমাতি কইনা আখ্যা দিয়াৰ পিছতেই মুখ খুলিলে ৰক্ষা নাপাব বুলি মীৰা বৰঠাকুৰক উভতি ধৰিলে বিজুলী কলিতাই বিজেপি এৰি কংগ্ৰেছলৈ যোৱা মীৰা বৰঠাকুৰক নীলা শিয়াল আখ্যা দিলে বিজুলী কলিতা মিধিয়ে লোকসভা নিৰ্বাচনত প্ৰচাৰ সভাৰে অভিলেখ ৰচিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 14টা লোকসভা সমষ্টিত 35 দিনত 120খন মেগা নিৰ্বাচনী সভাৰ ৰোড শ্ব'ৰে মুখ্যমন্ত্ৰীয়ে সন্মুখৰ পৰা নেতৃত্ব দিলে বিজেপি ধুবুৰীত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ হাই ভল্টেজ যুঁজ বদৰুদ্দিন আজমল ৰকিবুল হুছেইন আৰু জাভেদ ইছলামৰ মাজত ধুবুৰী সমষ্টিত হ'ব উত্তেজনাপূৰ্ণ নিৰ্বাচনী যুঁজ উগ্ৰ বৰফৰ আচ্ছাদনে ঢাকি ধৰিছে ইম্ফল চহৰক আজি অহা এজাক শিলাবৃষ্টিয়ে উপচাই পেলালে ইম্ফলৰ ৰাজপথ মুহূৰ্ততে অহা শিলাবৃষ্টিৰ ফলত ব্যাহত হ'ল স্বাভাৱিক জনজীৱন 7 মেত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ নলবাৰীৰ বৰক্ষেত্ৰী দুৰ্গম চৰাঞ্চলৰ ৰাওনা পলিং প্ৰিজাইডিং বিষয়াসকল প্ৰতিকূল বতৰ শুনেওচি যন্ত্ৰচালিত নাৱেৰে ৰাওনা হৈছে নিৰ্বাচনী বিষয়া নলবাৰী জিলাৰ বৰক্ষেত্ৰী বিধানসভা সমষ্টিৰ দুৰ্গম চৰাঞ্চলৰ 51টা ভোট কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া প্ৰশাসনে চৰাঞ্চলৰ 51টা ভোট কেন্দ্ৰক 2টা মণ্ডল আৰু 13টা ছেক্টৰত ভাগ কৰিছে ব্ৰহ্মপুত্ৰ পাৰ হোৱাৰ পিছত মহৰ গাড়ী ট্ৰেক্টৰ মটৰচাইকেল আদিৰে নিজ নিজ ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ যাত্ৰা কৰিছে বিষয়াসকলে চৰাঞ্চলৰ স্পৰ্শকাতৰ ভোট কেন্দ্ৰসমূহৰ বাবেও আৰক্ষী প্ৰশাসনে সষ্টম হোৱা বুলি জানিব দিয়ে বৰক্ষেত্ৰী ৰাজহ চক্ৰৰ চক্ৰ বিষয়া কৌস্তভ ৰয়ে চৰাঞ্চলত শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত অঞ্চলটোৰ ৰাইজক সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায় আৰক্ষী প্ৰশাসন তথা নিৰ্বাচনৰ দায়িত্বত থকা বিষয়াসকলে বিধায়ক এ কে ৰচিদ আলমৰ হুংকাৰ কংগ্ৰেছত নচলিব শশীকান্ত মডেল খাৰিজ হ'ব বিধায়ক পদ পশ্চিম গোৱালপাৰা বিধায়ক ৰচিদ মণ্ডল হাৰি নাযায় কংগ্ৰেছৰ একাংশ বিধায়কে আন দলৰ হৈ প্ৰচাৰ চলোৱা সন্দৰ্ভত এই প্ৰতিক্ৰিয়া বিধায়কজনৰ নিৰ্বাচনত বিধি পথালি দিব নেকি বতৰে তাক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ কিয়নো ৰাজ্যত পুনৰ বৰষুণৰ আগজাননী প্ৰদান কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সাগৰ পিছত উৎপত্তি হোৱা ধুমুহাৰ ফলত বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই 24 ঘণ্টাত অসমকে ধৰি চুবুৰীয়া ৰাজ্যত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে বৰজাৰস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে এই তথ্য 6 মেত 30-40 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা 7 মেতো অসমৰ লগতে চুবুৰীয়া ৰাজ্যত হ'ব পাৰে বৃষ্টিপাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত দক্ষিণ কামৰূপৰ বৰিহাটত আহিল শিলাবৃষ্টি শিলাবৃষ্টিৰ ফলত অনিৰ্দিষ্ট হৈ পৰিছে বহু পৰিমাণৰ খেতিৰ ফচল এতিয়া আগন্তুক কেইবাদিনলৈ ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনা পথতবা আৰক্ষী জালত কুখ্যাত আই পি এল জোৱাৰী শান্তিজান বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে আই পি এল জোৱাৰী ৰমজান আলী ৰমজানৰ পৰা জব্দ হৈছে নগদ 19,000 টকা আৰু এটা মোবাইল ফোন 7 মেত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ প্ৰশাসন প্ৰায় 400 বাহন জি পি এছ লগাই ভোট কেন্দ্ৰলৈ প্ৰেৰণৰ বাবে সাজু কৰিছে জিলা প্ৰশাসনে জিলাখনত আছে 347টা ভোট কেন্দ্ৰ গোৱালপাৰাৰ পাইকানটোৰা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত জ্বলি উঠিল এখন স্কুটি কথম্পি প্ৰাণৰক্ষা পৰিছে চালকৰ যান্ত্ৰিক বিজুতিৰ ফলতে স্কুটিখনত সূত্ৰপাত হয় জুইত কাজিৰঙা পৰ্যটন পথত সোণালী বাঘৰ জিৰণি বাগৰি বনাঞ্চলৰ ৰৌমাৰী বন শিবিৰ এলেকাত এই দৃশ্য কেমেৰাত বন্দী হৈছে টুৰিষ্ট গাইড বিকি শৰ্মাই বন্দী কৰিছে এই দৃশ্য উল্লেখ্য যে সঘনাই ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যটকে দেখিবলৈ পাইছে বনৰজাৰ স্পিচৰ্ণৰ নান্দনিক দৃশ্য কলগছিয়াৰ হাওৰাচৰা ৰিজাৰ্ভ গাঁৱত অঘটন বজ্ৰ পৰি মৃত্যু হৈছে মাতৃকন্যাৰ আৰু লগতে আন এজন সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এছ ডি ৰেৱানক 4 দিনলৈ এছ আৰ টি চিমালৈ প্ৰেৰণ কৰা হৈছে একাধিক মহিলাক যৌন নিৰ্যাতনত অভিযুক্ত প্ৰজ্বল ৰেৱানৰ পিতৃ এছ ডি ৰেৱানক শনিবাৰে গ্ৰেপ্তাৰ কৰিছিল এছ আই টিয়ে অধিক তথ্যৰ বাবে ৰেৱানত 4 দিনৰ জিম্মাত লৈছে এছ আই টিয়ে কলকাতা অসমীয়া সাংস্কৃতিক সন্থাৰ উদ্যোগত কলকাতা ৰঙালী বিহুৰ আয়োজন কৰা হৈছে 5 দিনৰ বাবে মুকলি বিহুৰ অন্তত এখন কৰ্মশালা পৰিচালনা কৰে প্ৰখ্যাত অভিনেত্ৰী জয়া শীল ঘোষে বিহুত অনুষ্ঠান পৰিৱেশন কৰাসকলৰ ভিতৰত অসমীয়া কণ্ঠশিল্পী ৰূপম ভূঞাকো উপস্থিত থাকে কাছাৰৰ দুটাকৈ স্থানত অভিযান চলাই 9 কোটি টকাৰ হেৰইন জব্দ কৰিছে অভিযানকাৰী দলে ধলাই আৰু পোলাৰ বন্দৰৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইনখিনি 129টা চাবোনৰ বাকচত ভৰাই আনিছিল এই হেৰইনখিনি হেৰইনসহ গ্ৰেপ্তাৰ কৰা হৈছে ৰাজীৱুল ইছলাম লস্কৰ নামৰ এটা সৰবৰাহকাৰী
নগাঁৱৰ পানীখাইটিত পথ দুৰ্ঘটনা, ষোল্লচকীয়া ৰদ ভৰ্তি ট্ৰেইলাৰত খুন্দিয়ালে যাত্ৰীবাহী টেম্পই, তিতাতে মৃত্যু হৈছে এজন লোকৰ, আনহাতে চাৰিগৰাকী লোক আহত হৈছে। দল ত্যাগ কৰিলে ছত্তীশগড়ৰ কংগ্ৰেছ নেত্ৰী ৰাধিকা খেৰাই। অযোধ্যাৰ ৰাম মন্দিৰ পৰিদৰ্শন কৰাৰ বাবে কংগ্ৰেছৰ ভিতৰত কঠোৰ সমালোচনাৰ সন্মুখীন হৈছিল ৰাধিকাই। দলৰ মজিয়াত সন্মুখীন হোৱা এনে পৰিস্থিতিৰ বাবে দল ত্যাগ কৰিলে ৰাধিকা খেৰাই। লখিমপুৰত দলীয় টিকেট নাপায় আত্মগোপন কৰা ৰাণী নৰহৰ আত্মপ্ৰকাশ। লখিমপুৰত কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলোৱাৰ বিৰত আছিল ৰাণী নৰহ, কিন্তু কোকৰাঝাৰত কংগ্ৰেছ প্ৰাৰ্থীৰ হৈ আজি অন্তিম দিনা চলালে প্ৰচাৰ। বিজেপি নিৰ্বাচনী গীতে আমনি কৰিছে মুখ্যমন্ত্ৰীক। নিশা শুই থাকিলেও সপোনত গানটি বাজে বুলি নিৰ্বাচনী সভাতে মন্তব্য কৰে মুখ্যমন্ত্ৰী। গীতে তালে তালে 20 লাখ লোকৰ মাজত নৃত্য কৰা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। বিধায়ক আৱাসত চুৰিকাণ্ড। বিধায়ক শ্বেৰমান আলী আহমেদৰ পি এছৰ ৰুমত চুৰিকাণ্ড সংঘটিত হৈছে। পি এছৰ ৰুমৰ পৰা চুৰে লৈ গ'ল এটা মেগজিন। মেগজিনত আছিল 20 জাই গুলী, 16,000 টকাৰ নগদ ধনো লৈ যায় আৰু খাকী পোছাকৰ লগতে আন পোছাকো লৈ গৈছে চুৰে। 16,000 টকাৰ নগদ ধনো লৈ গৈছে খাকী পোছাকৰ লগতে আন পোছাক আৰু আজি দিছপুৰ থানাত এজাহাৰ দাখিল কৰে বিধায়কগৰাকীয়ে। কংগ্ৰেছলৈ জমিয়তৰ আলিম সমাজৰ 3 শতাধিক সদস্য। ধুবুৰী লোকসভা সমষ্টিৰ মানকাছাৰত কংগ্ৰেছৰ যোগদান সভা। আজমলৰ কাম কাজত অসন্তুষ্ট হৈ কংগ্ৰেছত যোগদান কৰে জমিয়তৰ আলিম সমাজৰ কৰ্মীসকলে। বিজেপি মিত্ৰজোঁটৰ বিৰুদ্ধে সৰব কোকৰাঝাৰৰ কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰী। কংগ্ৰেছ দলৰ ক্ৰমবৰ্ধিত শক্তিক বিজেপি তথা NDA মিত্ৰজোঁটে ভয় খাইছে বুলি মন্তব্য কৰে প্ৰাৰ্থীজনে। কংগ্ৰেছক ভয় কৰিয়ে কোকৰাঝাৰত মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলোৱা বুলি কৰিছে কটাক্ষ। কংগ্ৰেছৰ কটাক্ষ বদৰুদ্দিন আজমলৰ ধুবুৰীত উন্নয়ন আৰম্ভ হোৱাৰ সময়তে চোৰ ডকাইত আহিছে বুলি কটাক্ষ কৰে আজমলক। প্ৰতিদ্বন্দ্বিতা প্ৰাৰ্থী ৰকিবুল হুছেইনকো তীব্ৰ ভাষাৰে সমালোচনা কৰে আজমল। ছত্তীশগড়ত ভোটদানৰ সজাগতা। বলৰামপুৰৰ এটা আত্মসহায়ক গোটৰ মহিলাসকলে গ্ৰহণ কৰিলে বিশেষ উদ্যোগ। গুজৰাটত ভোটদানৰ সজাগতাৰ বাবে দৌৰ ৰূপায়ণ কৰা হ'ল ৰাণ ফৰ ভোট শীৰ্ষক কাৰ্যসূচী। আহমেদৰ পৰা ফ্লেগ অফ কৰা হয় ৰাণ ফৰ ভোট শীৰ্ষক কাৰ্যসূচী। ৰাম মন্দিৰ দৰ্শন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম দিনা পুৱাই মোদীয়ে দৰ্শন কৰিলে ৰাম মন্দিৰ। পুৱা 7:15 ৰামলালাক দৰ্শন কৰি আশীষ ল'লে প্ৰধানমন্ত্ৰীয়ে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ 2খন সভা, ইটৱা আৰু সীতাপুৰত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ। ৰাম মন্দিৰ দৰ্শনৰ পিছতে মোদীয়ে অংশ ল'লে ৰোড শ্ব'ত। অন্ধ্ৰপ্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ। অন্ধ্ৰপ্ৰদেশৰ চৰকাৰক কঠোৰ সমালোচনা কৰে অমিত শ্বাহে। জগনমোহন ৰেড্ডীয়ে উন্নয়ন ৰেলখন ৰেলপথৰ পৰা নমাই আনিছে বুলি কটাক্ষ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। অন্ধ্ৰপ্ৰদেশত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী সভাত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰাজনাথ সিং। প্ৰাক্তন প্ৰধানমন্ত্ৰী পি নৰসিংহ ৰাওক কংগ্ৰেছে সন্মান দিব নাজানিলে বুলি কৰিছে মন্তব্য। পশ্চিমবংগৰ মালদাত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গেৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী সভাত শাসকীয় বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল কংগ্ৰেছ সভাপতিগৰাকী। প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব বিপিয়ে। BTR অঞ্চলত নিৰ্বাচনৰ পূৰ্বে উচ্ছেদ জাননী স্থগিত কৰা, পুনৰ কাৰ্যকৰী কৰা সন্দৰ্ভত প্ৰমোদ বড়োৰ বিৰুদ্ধে সৰব হৈ পৰিছে BPFৰ মুখপাত্ৰ কালাম আজাদ। মহাৰাষ্ট্ৰৰ বাবে 40-জনীয়া ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্ৰকাশ কৰিছে কংগ্ৰেছে। তালিকাত আছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খৰ্গে, কংগ্ৰেছৰ সংসদীয় দলৰ অধ্যক্ষ ছোনিয়া গান্ধী, দলৰ নেতা ৰাহুল গান্ধী, সাধাৰণ সম্পাদক KC বেণুগোপাল, প্ৰিয়ংকা গান্ধী ভদ্ৰাকে ধৰি বহুকেইগৰাকী নেতাৰ নাম। অখিল গগৈ কটাক্ষ বদৰুদ্দিন আজমলৰ 10 লাখ টকা দিলে অখিলে তেওঁৰ হৈ প্ৰচাৰ চলাব বুলি কটাক্ষ কৰে আজমলে। লুৰিণজ্যোতি গগৈৰ বাবে NRCৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ মহিলাসকলে যাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি কৰিছে মন্তব্য। অসমত সামৰণি পৰিল লোকসভা নিৰ্বাচনৰ প্ৰচাৰ। 35 দিনৰ 119খন জনসভাত অংশগ্ৰহণেৰে অভিলেখ গঢ়িলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ধুবুৰী দখলক লৈ আত্মবিশ্বাসী ৰমেন্দ্ৰ নাৰায়ণ কলিতা। অসমৰ 14খন আসনতে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ ভৱিষ্যৎবাণী কৰিছে অগপ বিধায়কজনে। মহানগৰী লখৰাত মুখ্যমন্ত্ৰীৰ পত্নীৰ নিৰ্বাচনী প্ৰচাৰ। বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলালে ৰিণিকী ভূঞা শৰ্মাই। কৰ্মী সমৰ্থকৰ সৈতে প্ৰচাৰৰ মাজতে উঠিলে চেলফিও। অধিবক্তা AK তালুকদাৰ উভতি ধৰিলে AIDFৰ প্ৰাৰ্থী শ্বাহাবুল ইছলাম চৌধুৰীয়ে। টিকট প্ৰদানক লৈ দলটোত সংঘাত হোৱাত নাই বুলি মন্তব্য কৰিছে প্ৰাৰ্থীজনে। নলবাৰী কৈঠালকুছিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ সভা। বৰপেটা লোকসভাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলায় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ফকিৰাগ্ৰামত GSP প্ৰাৰ্থী বিনীতা ডেকাৰ নিৰ্বাচনী প্ৰচাৰ। ফকিৰাগ্ৰামৰ বজাৰৰ দোকানে দোকানে ভোট ভিক্ষা। GSP দলৰ কোকৰাঝাৰৰ লোকসভা সমষ্টি প্ৰাৰ্থী বিনীতা ডেকাৰ।
গোৱালপাৰাত গেৰুৱা হ'ল আমচু নেতা ৰংজুলি মণ্ডল বিজেপিৰ কাৰ্যালয়ত বিজেপিক যোগদান কৰিলে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন কেন্দ্ৰীয় সমিতিৰ উপসভাপতি জালাল আহমেদে। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু নলবাৰী জিলা প্ৰশাসন, দুৰ্গম অঞ্চলৰ লগতে চৰাঞ্চলৰ 51টা ভোটগ্ৰহণ কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হ'ল বিষয়াসকল। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। মঙলবাৰীখন তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4টা লোকসভা সমষ্টিৰ লগতে দেশৰ 94টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটযুদ্ধ। মঙলবাৰে অসমৰ 4 সমষ্টিত ভোটযুদ্ধ, গুৱাহাটী, ধুবুৰী, বৰপেটা আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটযুদ্ধ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান, দিগ্বিজয় সিঙৰ লগতে বহুকেইগৰাকী ৰক্ষী মহাৰথীৰ ভাগ্য। বাক্সা বৰমাত ভোটাৰ শীৰ্ষক কাৰ্যসূচী, হাতে হাতে বেনাৰ প্লেগাৰ্ড লৈ এজাক মহিলা। ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে সাজু হৈছে বৰপেটা প্ৰশাসন, বৰপেটা জিলাত স্থাপন হৈছে মুঠ 1034টা ভোটকেন্দ্ৰ। নিৰ্বাচনী দায়িত্বত নিয়োজিত গাড়ী চালকৰ বাবে মহানগৰীৰ আই এছ বি টিত স্বাস্থ্য শিবিৰ, পৰিবহণ বিভাগ, কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতি আৰু কামৰূপ মহানগৰ জিলা যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত উদ্যোগত অনুষ্ঠিত হৈছে স্বাস্থ্য শিবিৰ। দলগাঁৱৰ পাণবাৰীত চাঞ্চল্যকৰ মৰেল পুলিচিঙৰ ঘটনা, অসহায় দৰিদ্ৰ মহিলাক গছত হাত ভৰি বান্ধি গুৰলা গুৰলিকৈ প্ৰহাৰ কৰিছে উন্মাদৰ দলে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, তাৰ লগতে দক্ষিণ কামৰূপৰ বৰিহাটতো শিলাবৃষ্টি। সোণাপুৰৰ মেফেয়াৰ ৰিজৰ্টত হায়দৰাবাদৰ য়েশোদা হস্পিটেলত কৰ্তৃপক্ষৰ সংবাদমেল, অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ দেশত চিকিৎসালয়খনৰ বিক্ৰয় সংৰোপণৰ কেইবাটাও সফল জটিল অস্ত্ৰোপচাৰৰ সবিশেষ সামৰি সংবাদমেল আয়োজন কৰে। আনহাতে অসমৰ পৰা চিকিৎসালয়খনত চিকিৎসা গ্ৰহণ কৰি সুস্থ হৈ অহা এগৰাকী লোকেও চিকিৎসালয়খনৰ সেৱা আৰু চিকিৎসকৰ যোগাত্মক সহযোগিতা সন্দৰ্ভত সদৰি কৰে মনোভাৱ। চামগুৰি আমনিৰ চাগ্ৰাপুলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য, মৃত লোকজন দীপক নায়ক বুলি চিনাক্ত কৰা হৈছে। মৰিয়নী নৃশংস হত্যাকাণ্ড, কনিষ্ঠ ভাতৃয়ে প্ৰাণ ল'লে জ্যেষ্ঠ ভাতৃৰ, নিহত লোকজন হৈছে ব্ৰাতনু মুণ্ডা। কিয়কৰ কাকজানত পথ দুৰ্ঘটনা, পথৰ দাঁতিত ৰখাই থোৱা এখন নৈশ বাছত ট্ৰাকে মাৰিছে খুন্দা, একে দিশেৰে আহি থকা ট্ৰাকে খুন্দিয়ালে গুৱাহাটী অভিমুখী বাছখনক। নিৰ্বাচনৰ বাবে মহানগৰীত সৰ্বসাধাৰণ লোকৰ হাহাকাৰ, চিটি বাছৰ বাবে আস্থানে আস্থানে ঘণ্টাৰ পিছত ঘণ্টা বুন্দা পৰিব লগা হৈছে যাত্ৰীয়ে। কৃত্ৰিম বানৰ কবলত পৰিল গুৱাহাটী মহানগৰী, শনিবাৰে নিশা অহা এজাক বৰষুণৰ পাছতে মহানগৰীত কৃত্ৰিম বান। বটৰডবা আৰক্ষী জালত কুখ্যাত আই পি এল জোৱাৰী, ধৃত আই পি এল জোৱাৰীটোৰ নাম হৈছে ৰমজান আলী। জুৰীয়া উদমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত শিক্ষক সমাজৰ দুঘণ্টীয়া ধৰ্ণা, জুৰীয়া উদমাৰীত আদি অঞ্চলত বৃদ্ধি পোৱা ড্ৰাগছ, আই পি এল জোৱা আদিক লৈ কৰা হৈছে প্ৰতিবাদ। চৰাইদেউ জিলাত মহিলা চোৰৰ সন্ত্ৰাস, চোৰনীয়ে জুৱেলাৰীৰ পৰা চুৰ কৰিলে সোণৰ আঙুঠি, নিৰ্মল মাৰ্কেটত ডিপু জুৱেলাৰ্ছত সংঘটিত হৈছে এই ঘটনা। শিৱসাগৰ জিলাৰ আমগুৰিত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে, আমগুৰি চাহ বাগিচাৰ সমীপতে জব্দ হৈছে বৃহৎ পৰিমাণৰ হেৰইন। দুধ নৈত অব্যাহত আছে বন্যহস্তীৰ সন্ত্ৰাস, দুধ নৈৰ ওপৰতোলা বিজনীপাৰা গাঁৱত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে দুটা পৰিয়ালৰ ঘৰ। 10 দিনলৈ বৰাকলৈ নচলে ৰেল, কাৰ্যক্ষম হোৱা নাই লামডিং বদৰপুৰৰ ৰেলপথ। আজি সম্পূৰ্ণভাৱে কাৰ্যক্ষম হোৱা নাই লামডিং বদৰপুৰ সংযোগী পাহাৰীয়া ৰেলপথ। ক্ষতিগ্ৰস্ত ৰেলপথ চোৱাৰ জাতিংগা, লামপুৰ আৰু নিউ হাংৰাংগাজাও ষ্টেচনত প্ৰায় 100 মিটাৰ এলেকা বিধ্বস্ত হৈ আছে। বাক্সাত মেথুনৰ আক্ৰমণত 4 লোক আহত হৈছে, বাক্সাৰ নিকাশীত বনৰীয়া মেথুনৰ আতংক, দিহিৰা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই আহিছিল মেথুনটো। চোলাইমদৰ ঘাটি উৎখাত কৰিবলৈ ওলাই আহিল ছাত্ৰ সংগঠন, গহপুৰত প্ৰায় 10টা চোলাইমদৰ ঘাটি উৎখাত কৰে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়াই। ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথত স্কৰ্পিঅ' বাহনৰ চালকৰ দৌৰাত্ম, তীব্ৰবেগী স্কৰ্পিঅ' বাহনে এফালৰ পৰা মহতিয়াই লৈ গ'ল ই ৰিক্সাসহ বাইকো। গোলাঘাট আৰু শিৱসাগৰ আৰক্ষী যৌথ অভিযানত 3 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ। হাইলাকান্দি আৰক্ষী জালত প্ৰবঞ্চক যুৱক, ধৃত প্ৰবঞ্চকটো আব্দুল ৰাজাক লস্কৰ বুলি জানিব পৰা গৈছে। উত্তৰ গুৱাহাটী বহু অঞ্চলত পানীৰ বাবে হাহাকাৰ অৱস্থা, আমিনগাঁৱৰ মেধিপাৰাত 2 শতাধিক পৰিয়ালৰ মাজত এটা পানীকল, যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে হাহাকাৰ। প্ৰদূষণ নিয়ন্ত্ৰণক লৈ কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড, এবাৰ ব্যৱহাৰযোগ্য পলিথিনৰ বিৰুদ্ধে কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড। শিৱসাগৰ চহৰত নিশা সুৰাৰ ৰাগীত মাতাল 2 যুৱকৰ অভব্য আচৰণ, মদৰ ৰাগীত বৰ্ডিং ৰোডত শুই পৰিল 2 যুৱক।
তিতাবৰত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থা হৈছে। গাঁওবাসী বিশুদ্ধ খোৱা পানীৰ অভাৱত গাঁওখনত দেখা দিছে বিভিন্ন ৰোগে। ঝাৰখণ্ডৰ ৰাঁচীত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰাঁচী কেম্পাছৰ বি এছ এন এলত সংঘটিত হৈছে ঘটনাটো। দহখন অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰিছে জুই। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ, পুঞ্চত বায়ুসেনাৰ কনভয়ত আক্ৰমণ কৰিলে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীয়ে। বজাৰত চাহিদা বাঢ়িছে গুজৰাটৰ কেশৰ প্ৰজাতিৰ আমৰ। ৰাজ্যখনৰ গিৰ অঞ্চলত কৃষকক উৎপাদন কৰিছে এবিধ আম। উত্তৰ প্ৰদেশৰ মিৰুত ব্যৱসায়িক হত্যাৰ চেষ্টা, বহি থকা অৱস্থাতে অস্ত্ৰধাৰী যুৱকে দুৰ্বৃত্তই গুলীয়াই হত্যাৰ চেষ্টা কৰে ব্যৱসায়ীজনক। বৰষুণৰ মাজতো গৰমৰ পৰা সকাহ পোৱা নাই ত্ৰিপুৰাবাসীয়ে। ৰাজ্যখনৰ কিছু কিছু ঠাইত অব্যাহত আছে বৃষ্টিপাত, যদিও গৰমৰ পৰা নিজকে ৰক্ষা কৰিবলৈ বিভিন্ন পদ্ধতি অৱলম্বন কৰিছে স্থানীয় লোকে। টিংখাঙৰ ৰাজগড়ত দুষ্প্ৰাপ্য কেকোসাপৰ পোৱালি উদ্ধাৰ। তামোলপুৰ আঞ্চলিক যুৱ মঞ্চৰ উদ্যোগত বৃহত্তৰ তামোলপুৰীয়া ৰাইজৰ সহযোগত দশম বাৰ্ষিক বসন্ত উৎসৱ উদযাপন কৰা হৈছে। নগাঁৱত নষ্টালজিক হৈ পৰিছে অংগৰাগ পাপন মহন্ত। বসন্ত উৎসৱত অংশগ্ৰহণ কৰি সুঁৱৰিলে আৰু আৱেগিক হৈ পৰিল পাপন। কড়কনাথ কুকুৰা পালনেৰে স্বাৱলম্বী হৈছে ত্ৰিপুৰাৰ কৃষক। কড়কনাথ কুকুৰা পালনত ব্যস্ত হৈ পৰিছে উত্তৰ ত্ৰিপুৰা জিলাৰ 100 জন কৃষক। বাতৰি কেনেদৰে আগবঢ়াইছে।